সেই কথাবিলাক হৈছে কি যে বিজেপিত থাকিলে এক নম্বৰ থাকিব মন নাযায়, কাৰণ বিজেপিত গোটেই চিষ্টেমটো ডেমক্ৰেটিক। কংগ্ৰেছত থাকিলে যেতিয়া আপুনি কিবা এটা কৰা কাম কৰিব নোৱাৰে, আপোনাক স্বীকৃতিটো আপুনি নাপায়, যেতিয়া আপোনাক বিভিন্ন ধৰণে আপুনি ইউ ফিল নেগলেক্টেড, কোনোবা মানুহৰ ধৰক আপুনি এয়াৰপৰ্টৰ লাইন থিয় হৈ থাকিব, নেতাজন আহিছে আপোনাৰ চকুৰ ফালেও নাচাব, তেতিয়া ইচ্ছা যায়। কিন্তু বিজেপি যিহেতু সেই পৰিৱেশটো নাই, এটি যে মিডল ক্লাছ ফেমিলিৰ এটা এনভাইৰনমেণ্টত আমি চলো, গতিকে বিজেপিত খুব বেছি এক নম্বৰ দুই নম্বৰ পদবী লৈ ইমান ঠেলা ঠোলা ক'তো নাই, আৰু সেই পৰিৱেশটো ইয়াত নাই। আপুনি যেতিয়া কংগ্ৰেছ